নমস্কাৰ, স্বাগতম জানাইছোঁ টাইমেটৰ দৰ্শকসকলক। ষ্টুডিঅ'ত আছোঁ মই, যাৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত। ৰাজ্য চৰকাৰৰ সৈতে দ্বিতীয়কালীন বৈঠকত মিলিত হ'বলৈ গৈ আছে কাগজ কলৰ কৰ্মচাৰীসকল। যিহেতু 56 মাহ ধৰি তেওঁলোকে কোনো ধৰণৰ দৰমহা লাভ কৰা নাই, তাৰোপৰি 15 দিনৰ ভিতৰত তেওঁলোকক ঘৰ খালী কৰি দিয়াৰ নিৰ্দেশ দিছে লিকুইডিটৰ কুলদীপ বৰ্মাই। সেই সন্দৰ্ভত আজি এক বিশেষ বৈঠক হ'বলৈ গৈ আছে। এই বৈঠকত মিলিত হ'ব উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, লগতে কাগজ কল দুটাৰ কৰ্মচাৰীসকল। জনাইছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আজি কাগজ কলৰ কৰ্মচাৰীৰে দ্বিতীয়কালীন বৈঠকত মিলিত হ'ব ৰাজ্য চৰকাৰ। কাছাৰ আৰু জাগিৰোডৰ নগাঁও কাগজ কলৰ কৰ্মচাৰীৰে বৈঠকত মিলিত হ'ব। দিছপুৰত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰে কাগজ কল দুটাৰ কৰ্মচাৰীৰ মাজত অনুষ্ঠিত হ'ব এক বিশেষ বৈঠক। 15 দিনৰ ভিতৰত কোৱাৰ্টাৰ খালী কৰি দিয়াৰ নিৰ্দেশ দিছিলে লিকুইডিটৰ কুলদীপ বৰ্মাই। তাৰোপৰি 15 ছেপ্টেম্বৰৰ পিছত কাগজ কল চৌহদত বিদ্যুৎ কৰ্তনৰ জাননী জাৰি কৰিছে APDCL-এ। 2019-লৈ প্ৰাপ্য দৰমহাৰ 650 কোটি টকা মোকলাই দিবলৈ সাজু হৈছে এতিয়া চৰকাৰ। আৰু সেই সন্দৰ্ভত আজি এক বিশেষ বৈঠক হ'বলৈ গৈ আছে কাগজ কলৰ কৰ্মচাৰী আৰু উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মাজত। আজি দ্বিতীয়কালীন বৈঠকত মিলিত হ'ব ৰাজ্য চৰকাৰৰ সৈতে কাগজ কলৰ কৰ্মচাৰীসকল। দিছপুৰত আজি এক বিশেষ বৈঠক আয়োজন কৰা হৈছে। 15 দিনৰ ভিতৰত তেওঁলোকক ঘৰ খালী কৰি দিয়াৰ নিৰ্দেশ দিছিলে। তাৰোপৰি 56 মাহ ধৰি তেওঁলোকে কোনো ধৰণৰ দৰমহা লাভ কৰা নাই। তাকে লৈ এতিয়া 2019-চনৰ সৈতে প্ৰাপ্য দৰমহাৰ 650 কোটি টকা ধন, যি দৰমহা মোকলাই দিয়াৰ বাবে সাজু হৈছে এতিয়া চৰকাৰ। আৰু সেই সন্দৰ্ভত হয়তো আজি এক বিশেষ বৈঠক হ'বলৈ গৈ আছে দিছপুৰত। আৰু সেই দৃশ্য দেখুৱাই আছো টাইমেটৰ দৰ্শকসকলক। এইদৰে দিছপুৰত উপস্থিত হৈছে কাগজ কলৰ কৰ্মচাৰীসকল। জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক। কাগজ কলৰ কৰ্মচাৰীসকলে যোৱা 56 মাহ ধৰি কোনো ধৰণৰ দৰমহা লাভ কৰা নাছিলে আৰু সেই ক্ষোভত তেওঁলোকে প্ৰতিবাদো কৰিলে। আৰু কিছুদিন পূৰ্বে জানিব পৰা গৈছে যে লিকুইডিটৰ কুলদীপ বৰ্মাই তেওঁলোকক 15 দিনৰ সময় দিছে। এই সময়ৰ ভিতৰত তেওঁলোকক ঘৰ খালী কৰি দিয়াৰ নিৰ্দেশ দিছিল, কিন্তু তাকে লৈ পুনৰ প্ৰতিবাদ কৰিলে কাগজ কলৰ কৰ্মচাৰীসকলে। সেয়েহে আজি এক বিশেষ বৈঠক হ'বলৈ গৈ আছে ৰাজ্য চৰকাৰৰ সৈতে কাগজ কল কৰ্মচাৰী। কাছাৰ জাগিৰোডৰ নগাঁও কাগজ কলৰ কৰ্মচাৰীৰে বৈঠকত আজি মিলিত হ'ব ৰাজ্য চৰকাৰ। দিছপুৰত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰে কাগজ কল দুটাৰ কৰ্মচাৰীৰ মাজত অনুষ্ঠিত হ'ব এই বৈঠক। 15 দিনৰ ভিতৰত কোৱাৰ্টাৰ খালী কৰি দিয়াৰ যি নিৰ্দেশ দিছিলে তাকে লৈ হয়তো আজি এই সন্দৰ্ভত কিছু আলোচনা হ'ব 15 ছেপ্টেম্বৰৰ পিছত। কাগজ কল চৌহদত বিদ্যুৎ কৰ্তন কৰি দিয়াৰো জাননী জাৰি কৰিছে। গতিকে সকলোবোৰ এই সন্দৰ্ভত আজি বিশেষ বৈঠক হ'বলৈ গৈ আছে দিছপুৰত।